গুড মৰ্ণিং মৰমৰ মইনাহত এতিয়া মই তোমালোকক অসমীয়া স্বৰবৰ্ণমালা আখৰকেইটা এটা এটাকৈ মাতি শুনাম মন দি শুনিবা তাৰপিছত আমি আখৰকেইটা একেলগে মাতিম দেই এতিয়া মই মাতিছোঁ শুনা অ আ ৰস্বই দীৰ্ঘ ই ৰস্বউ দীৰ্ঘ উ ৰি এ ঐ উ ঔ অ এতিয়া তোমালোকে মোৰ সৈতে একেলগে গাই যাবা দেই অ আ ৰস্বই দীৰ্ঘ ই ৰস্বউ দীৰ্ঘ উ ৰি এ ঐ উ ঔ এইবাৰ আখৰবোৰৰ পাক কেনে হ'ব লাগে তাৰো আৰ্হি তলত দি দিছোঁ মা দেউতা দাদা বা আইতাহঁতে পেহীহঁতে তোমালোকক এইদৰে হাতত ধৰি লিখিবলৈ শিকাব তোমালোকে সদায় অকণ অকণ লিখিবা দেই তেতিয়া আখৰবোৰ শুদ্ধ হ'ব ধুনীয়া হ'ব এতিয়া পুনৰ মোৰ লগে লগে মাতা অ আ ৰস্বই দীৰ্ঘ ই ৰস্বউ দীৰ্ঘ উ ৰি এ ঐ উ ঔ অ অসম আ আম ৰস্বই ইটা দীৰ্ঘ ই ঈগল ৰস্বউ উট উড দীৰ্ঘ উ ঊন উৰ্মিমালা ৰি ঋষি এ এৰি পলু ঐ ঐৰাৱত উ ওলকবি ঔ ঔটেঙা ঔষধ আহা এতিয়া আমি একেলগে মাতোঁ তেতিয়া মনত ৰৈ যাব অ আ ৰস্বই ৰস্বই দীৰ্ঘ ই দীৰ্ঘ ই ৰস্বউ ৰস্বউ দীৰ্ঘ উ দীৰ্ঘ উ ৰি ৰি এ এ ঐ ঐ উ উ ঔ ঔ আকৌ অ অ আ আ ৰস্বই ৰস্বই দীৰ্ঘ ই দীৰ্ঘ ই ৰস্বউ ৰস্বউ দীৰ্ঘ উ দীৰ্ঘ উ ৰি ৰি এ এ ঐ ঐ উ উ ঔ ঔ বঢ়িয়া।